নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক পুনৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজিৰ নিউজ পেপাৰত প্ৰকাশ পোৱা প্ৰাইভেট জব আপডেটবিলাক আপোনালোকৰ বাবে পুনৰ লৈ আহিছোঁ। এক নম্বৰতে, যোৰহাটৰ ফুড ফেক্টৰীৰ কাৰণে পেকেজিং কামত 20 শ্ৰমিকৰ প্ৰয়োজন হৈছে। নিযুক্তি লগতে থকা খোৱা বিনামূলীয়া হ'ব। দৰমহা দক্ষতা অনুসৰি 18,500 টকালৈকে হ'ব। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে কণ্টেক্ট নাম্বাৰ দুটা দিয়া হৈছে, যোগাযোগ কৰি ল'ব। 2, যোৰহাট, শিৱসাগৰ আৰু গুৱাহাটীৰ বাবে ছিকিউৰিটি গাৰ্ড যুৱকৰ প্ৰয়োজন হৈছে। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে 9365224097। আপোনালোকে এই ফোন নাম্বাৰটোত যোগাযোগ কৰি ল'ব। 3, ৰিকুৱাৰ্ড ছিনিয়ৰ একাউণ্টেণ্ট, জুনিয়ৰ একাউণ্টেণ্ট, বেক অফিচ এক্সিকিউটিভ, টেলিকলাৰ আৰু লগতে মাৰ্কেটিং এক্সিকিউটিভ বিচাৰিছে ৰেপুটেড ফাৰ্মৰ কাৰণে। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে ইমেইলৰ জৰিয়তে আবেদন কৰিব লাগিব। ইমেইল দিয়া হৈছে, ইমেইলত আপোনালোকৰ ৰিজিউমখন পঠিয়াই দিব। 4, ফিমেল ফ্ৰণ্ট ডেস্ক এক্সিকিউটিভ বিচাৰিছে ৰেপুটেড পাৰফৰ্মিং আৰ্ট চেণ্টাৰ উজান বজাৰ গুৱাহাটীৰ কাৰণে। ফ্ৰেছাৰ আৰু এক্সপিৰিয়েঞ্চ সকলোৱে আবেদন কৰিব পাৰিব এই জবটোৰ কাৰণে। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে 8486463367। আপোনালোকে এই ফোন নাম্বাৰটোত যোগাযোগ কৰি ল'ব। 5, ফাৰ্মাচী চেলছমেন বিচাৰিছে। এই জবটো কৰিবলৈ হ'লে আপোনালোকৰ মিনিমাম 4 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে 9127317743। আপোনালোকে এই ফোন নাম্বাৰটোত যোগাযোগ কৰি ল'ব। 6, হিম ইণ্টাৰনেশ্যনেল স্কুল ইটানগৰ অৰুণাচল প্ৰদেশৰ বাবে বাছ ড্ৰাইভাৰ, গাৰ্ডেনাৰ, মালী, ছিকিউৰিটি গাৰ্ড, ইলেক্ট্ৰিচিয়ান আৰু কম্পিউটাৰ CCTV টেকনিচিয়ানৰ আৱশ্যক হৈছে। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে যোগাযোগ কৰিবৰ কাৰণে 2 কণ্টেক্ট নাম্বাৰ দিয়া হৈছে, আপোনালোকে যোগাযোগ কৰি ল'ব। 7, কোম্পানীৰ কাৰণে কম্পিউটাৰ পাৰ্চন বিচাৰিছে। এক্সপিৰিয়েঞ্চ থকা কেণ্ডিডেটসকলে এই জবটোৰ কাৰণে আবেদন কৰিব পাৰিব। এট্ৰেক্টিভ চেলাৰী হ'ব। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে কণ্টেক্ট নাম্বাৰ 2 দিয়া হৈছে, আপোনালোকে যোগাযোগ কৰি ল'ব। 8, আৰ্জেণ্টলি ৰিকুৱাৰ্ড ছিনিয়ৰ চেলছ এক্সিকিউটিভ লগতে এডমিনিষ্ট্ৰেটৰ কাম HR মেনেজাৰ বিচাৰিছে গুৱাহাটী জীপ কাৰ ডিলাৰশ্বিপৰ কাৰণে। এই জবকেইটা কৰিবলৈ হ'লে আপোনালোকৰ মিনিমাম 2 বছৰ ৱৰ্ক এক্সপিৰিয়েঞ্চ থাকিব লাগিব। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে হোৱাটছআপৰ জৰিয়তে আবেদন কৰিব লাগিব। হোৱাটছআপ নাম্বাৰ দিয়া হৈছে 9435306481। আপোনালোকে এই নাম্বাৰটোত আপোনালোকৰ ৰিজিউমখন পঠিয়াই দিব। 9, ডিমাপুৰৰ নীট কোচিং চেণ্টাৰৰ কাৰণে ফেকাল্টি বিচাৰিছে জুলজি আৰু বুটানীৰ। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে ইমেইলৰ জৰিয়তে আবেদন কৰিব লাগিব। থকা আৰু খোৱা ফ্ৰীকৈ দিয়া হ'ব। ইমেইল দিয়া হৈছে, আপোনালোকে ৰিজিউমখন পঠিয়াই দিব। 10, আজাৰাৰ কাৰণে ষ্ট'ৰ কিপাৰ বিচাৰিছে ফাৰ্মাচিউটিকেল কোম্পানীৰ কাৰণে। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে 9127203699। আপোনালোকে এই ফোন নাম্বাৰটোত যোগাযোগ কৰি ল'ব। 11, ইনফ্ৰাষ্ট্ৰাকচাৰ কোম্পানীৰ কাৰণে অফিচ এছিষ্টেণ্ট বিচাৰিছে চিলছৰ অফিচৰ কাৰণে। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেশ্যন আৰু লগতে আপোনালোকৰ কম্পিউটাৰ নলেজ থাকিব লাগিব এই জবটো কৰিবলৈ হ'লে। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে ইমেইলৰ জৰিয়তে আবেদন কৰিব লাগিব। ইমেইল দিয়া হৈছে, ইমেইলত আপোনালোকৰ ৰিজিউমখন পঠিয়াই দিব। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত ইমানেই। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো চাই উপকৃত হ'ব। ধন্যবাদ।